নমস্কাৰ এয়া লাইভ আৱাৰ মই কৃপাঞ্জল নমস্কাৰ ৱৰ্ল্ড কাপ ক্ৰিকেটৰ খবৰেৰে আৰম্ভ কৰিছো লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী 140 কোটি জনগণৰ স্বপ্ন ভংগ কৰি বিশ্বকাপ ক্ৰিকেটত ট্ৰফি জয় কৰিলে অষ্ট্ৰেলিয়াই আহমেদাবাদৰ বিশাল নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত ঠন ঠনকৈ ভাগিল 140 কোটি জনতাৰ হৃদয় কেংগাৰু বাহিনীৰ হাতত পৰাজিত হৈ ভাৰতে হেৰুৱালে তৃতীয়টো বিশ্বকাপ জয়ৰ সুবৰ্ণ সুযোগ দেওবাৰে বিশ্বকাপ ক্ৰিকেটৰ ফাইনেলত অষ্ট্ৰেলিয়াৰ হাতত পৰাস্ত হ'ল টীম ইণ্ডিয়া পেট কামিনছৰ নেতৃত্বত অষ্ট্ৰেলিয়াৰ হাতত 6 উইকেটত পৰাস্ত হ'ল ৰোহিত বাহিনী বেটিং বলিং আৰু ফিল্ডিং সকলোতে সৰ্বশ্ৰেষ্ঠ প্ৰদৰ্শন কৰি অষ্ট্ৰেলিয়াই ষষ্ঠবাৰৰ বাবে জয় কৰিলে বিশ্বকাপৰ খিতাপ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অষ্ট্ৰেলিয়াৰ অধিনায়ক পেট কামিনছৰ হাতত তুলি দিলে বিশ্বকাপৰ সুবৰ্ণ ট্ৰফি অষ্ট্ৰেলিয়াই পুনৰ প্ৰমাণ কৰিলে যে ক্ৰিকেট বিশ্বকাপত তেওঁলোকেই হৈছে অবিসম্বাদী তথা একচ্ছত্ৰী সম্ৰাট বিশ্বকাপৰ আৰম্ভণিতে দুখন খেলত পৰাজিত হোৱাৰ পিছত একেৰাহে 9খন খেলত জয়ী হৈ বিশ্বকাপ জয় কৰে অষ্ট্ৰেলিয়াই অষ্ট্ৰেলিয়াই টছত জিকি ফিল্ডিং কৰাৰ সিদ্ধান্ত লোৱাৰ পৰাই আৰম্ভ কৰি খেলৰ প্ৰতিটো মুহূৰ্ততে দমনীয় প্ৰদৰ্শন অব্যাহত ৰাখে বিপৰীতে ৰোহিত শৰ্মাৰ বাহিৰে ভাৰতীয় দলৰ এজনো বেটাৰৰ পৰা দমনীয় প্ৰদৰ্শন দেখিবলৈ পোৱা নহ'ল বেটিং বলিং আৰু ফিল্ডিং সকলোতে টীম ইণ্ডিয়াৰ প্ৰদৰ্শন আছিল হতাশজনক শোচনীয় অতি মন্থৰ গতিৰে বেটিং কৰা ভাৰতে 50 অভাৰত মাত্ৰ 240 ৰানহে সংগ্ৰহ কৰিবলৈ সক্ষম হয় বিশ্বকাপৰ ফাইনেলৰ দৰে খেলত 240 ৰান তেনেই নগণ্য তদুপৰি বলাৰৰ বাবেও অনুকূল নাছিল মোদী ষ্টেডিয়ামৰ পিটছ ৰান কম হোৱাৰ কাৰণে আৰম্ভণিতে 3টা উইকেট হেৰুৱাৰ পিছতো অষ্ট্ৰেলিয়াই ধৈৰ্যৰে খেলি অনায়াসে বিজয় লক্ষ্যত উপনীত হ'ল অষ্ট্ৰেলিয়াৰ এই বিজয় মূলতে আছিল অপেনাৰ বেটাৰ ট্ৰেভিছ হেডৰ দৰ্শনীয় আৰু দমনীয় 120 বলত 137 ৰানৰ ইনিংছ হিমালয় পৰ্বতৰ দৰে ভাৰতৰ জয়ৰ সন্মুখত দুৰ্লংঘ্য প্ৰাচীৰ হৈ থিয় হৈ থাকিল ট্ৰেভিছ হেড ট্ৰেভিছ হেডৰ লগতে ভাৰতৰ বিজয়ৰ সকলো আশা চূৰ্ণ কৰিলে আন এটা মূৰত থকা মানাছ লাভুছেনে ট্ৰেভিছ হেডক যোগ্য সহযোগিতা আগবঢ়াই উইকেট পতন হ'বলৈ নিদিলে লাভুছেনেও লাভুছেনে অপৰাজিত 57 ৰান সংগ্ৰহ কৰে ট্ৰেভিছ হেডক প্ৰদান কৰা হয় প্লেয়াৰ অৱ দ্য মেটচৰ সন্মান আনহাতে বিশ্বকাপত মুঠ 765 ৰান কৰা ভাৰতৰ তাৰকা বেটাৰ বিৰাট কোহলীক প্ৰদান কৰা হয় প্লেয়াৰ অৱ দ্য টুৰ্ণামেণ্টৰ বঁটা আৰু বিশ্ব চেম্পিয়ন অষ্ট্ৰেলিয়াক অভিনন্দন জনালে প্ৰধানমন্ত্ৰী মোদীয়ে অষ্ট্ৰেলিয়াৰ দুৰ্দান্ত প্ৰদৰ্শনক প্ৰশংসা কৰিলে ভাৰতীয় প্ৰধানমন্ত্ৰীগৰাকীয়ে আনফালে ফাইনেলত পৰাস্ত হোৱা টীম ইণ্ডিয়াক টুইটযোগে সাহস দিলে প্ৰধানমন্ত্ৰীয়ে ফাইনেলত পৰাস্ত হ'লেও চলিত বিশ্বকাপত টীম ইণ্ডিয়াৰ প্ৰদৰ্শনক প্ৰশংসা প্ৰধানমন্ত্ৰীৰ প্ৰবল আত্মবিশ্বাসেৰে বিশ্বকাপত দুৰ্দান্ত প্ৰদৰ্শন কৰি দেশবাসীক গৌৰৱান্বিত কৰা বুলি টুইটত উল্লেখ কৰিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে কেৱল আজিয়ে নহয় সদায় টীম ইণ্ডিয়াৰ লগত আছো বুলি সাহস দিলে তেখেতে অষ্ট্ৰেলিয়া আচ্ছা খেলি মগৰ হাৰ্ড লাগ ৰোহিত শৰ্মা কে লিয়ে জ্যাদা বুৰা লগা আৰু পুৰী আপুনি টীম কে লিয়ে বুৰা লগা কি ইতনি মেহনত কৰাৰ বাদ মগৰ আফটাৰ গেম গেম হোতা হে তো নো প্ৰব্লেম ইণ্ডিয়ান টীম কা পাৰফৰ্মেন্স একদম এ গ্ৰেড থা বহুত আচ্ছা থা বট অষ্ট্ৰেলিয়ান টীম প্লেড ৱেল দেট ইজ ৱাই দে আৰ উইনাৰ বট আই এম জাষ্ট থিংকিং অবাউট দ লাষ্ট 10 মেচেছ উইচ ইণ্ডিয়া হেজ ৱোন वो 10 मैचेस जो थे वो मुझे सबसे ज्यादा अच्छे लगे और रोहित की अभी जस्ट देखा मैंने आंखें नम थी तो हमारे भी सबकी आंखें नम हो गई बस यही बोलना चाहता हूँ थोड़े रन कम रह गए बैट्समैनों ने आज थोड़ा अच्छा प्रदर्शन नहीं किया और विराट कोहली के अलावा कोई बैट्समैन चल नहीं पाया केएल राहुल ने थोड़ा साथ दिया और बाकी कोई बैट्समैन नहीं चल पाया कम से कम 300 का स्कोर होना चाहिए था लेकिन पूरी टूर्नामेंट के अंदर हमारे बैट्समैनों ने बॉलरों ने बहुत अच्छा प्रदर्शन किया आज उनका दिन नहीं था कोई बात नहीं क्रिकेट में ऐसा चलता रहता है किसी दिन है किसी का थोड़ा रनों की कमी रह गई बाकी टीम ने अपना अच्छा प्रदर्शन किया और जितने कोशिश कर सकते थे उन लोगों ने की बाकी किस्मत थी आज दिन इंडिया का नहीं था आज ऑस्ट्रेलिया का दिन था 10 मैच जीतना बहुत बड़ी बात होती है अपने आप में ऑस्ट्रेलिया कहां 5 मैच जीतने के बाद पहुंचा फाइनल तक जीत के ले गया ना मतलब वो खेला बढ़िया खेला आज के दिन इंडिया खेलती इंडिया भी जीतती नहीं ऐसा नहीं बोल रहे हैं कि अच्छी नहीं थी टीम तो बहुत बहुत बार आपको मतलब बहुत बार आपको खुशी की मौका दी है ये बोल सकते हैं हाँ लक अच्छा नहीं था आज बस आज भी हमें उम्मीद थी कहीं ना कहीं हमारे बुमराह हमारे समी भाई हमारे मियां चमत्कार कुछ करेंगे कुछ अच्छा करेंगे लेकिन जिस पिच पर ऑस्ट्रेलिया के स्पिनर ने अच्छी बॉलिंग की वहां आज हमारे स्पिनर नहीं चल पाए आज हमारे जडेजा आज हमारे कुलदीप नहीं चल पाए कहीं ना कहीं ड्यू फैक्टर भी था
ऑस्ट्रेलिया ने टॉस जीत करके लिया, हाँ जो थी वो एडवांटेज हो गई, एडवांटेज ड्यू फैक्टर, क्योंकि ऑस्ट्रेलिया ने टॉस जीत करके पहले फील्डिंग चुना, कहने के ड्यू फैक्टर थी, लेकिन निराश नहीं होना है, हम फिर वापस करेंगे, फिर कम बैक करेंगे और एक दिन फिर वर्ल्ड कप हम श्योर जीतेंगे।